Good morning everyone. মই Gitasri মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছো। দেখিছেনে ইমান ধুনীয়া ধুনীয়া মাছৰ তৰকাৰী। বলক তেতিয়াহ'লে আজি মাছৰ তৰকাৰী বনাওঁ মোৰ লগত। ইয়াতে মই বৰালি মাছ ল'লো। 3 টুকুৰ ডাঙৰ বৰালি মাছৰ পৰা বৰালি মাছ লৈছো। বিলাহী, আলু আৰু লগতে ল'লো এটা পিঁয়াজ, অকণমান নহৰু ল'ম আৰু লৈছো এয়া মই আদা আৰু কাজি নেমু। আজি মাছৰ স্পেচিয়েল হৈছে কাজি নেমু দিয়া বৰালি মাছৰ তৰকাৰী। তো গোটেইখিনি মই খুব ভালদৰে ধুই পিঁয়াজটো কাটি ল'লোঁ, নেমুটোও ধুই ল'লোঁ, আলুখিনি এনেকুৱা চেপত কাটিছোঁ, বিলাহী, আদা আৰু নহৰুখিনি খুন্দি ল'লোঁ। হৈ গ'ল মোৰ মছলা ৰেডি। তেতিয়াহ'লে এতিয়া গেছত কেৰাহীখন উঠাই লৈ তাতে দিলোঁ মই এয়া মিঠাতেল। বহুত বেছি তেল দৰকাৰ নহয়, বৰালি মাছটোত তেলীয়া ধৰণৰে তেল ওলায়েই তাৰ পৰা। তেলখিনিত দিলোঁ অকণমান নিমখ আৰু নিমখখিনি গৰম হোৱাৰ লগে লগে দি দিলোঁ মাছৰ টুকুৰাকেইটা। এটা এটা কৰি 3 পিচ মাছ মই কম জুইত ভাজি ল'ম। এইটো আচলতে মোৰ আইতাৰ ৰেচিপি। আগতে যেতিয়া আইতাই বৰালি মাছ বনায় তেতিয়া আইতাই সদায় নেমু ব্যৱহাৰ কৰে। আৰু আমাৰ ঘৰত কি হয়, মায়ে বৰালি মাছটো খাই বৰ ভাল নাখায়। সেইকাৰণে বৰালি মাছ মোৰ মাৰ ঘৰত খোৱাটো অলপ কম হয়। কিন্তু যেতিয়া আইতাই বনায় তেতিয়া আইতাই এনেকৈ কেতিয়াবা ফ্ৰাই কৰোঁতেও নেমু দিয়ে, নুফুটিবৰ কাৰণে বুলি কয় আৰু কিন্তু মাছৰ তৰকাৰীখনত যেতিয়া আইতাই নেমু দি বনায়, ঘৰৰ প্ৰত্যেকটো মানুহে খুব ধুনীয়াকৈ শলাগ লৈ আইতাক শলাগি শলাগি মাছৰ তৰকাৰীখনে ভাতকেইটা শেষ কৰে। সেইকাৰণে ময়ো আজি অকণমান সাহস কৰিলোঁ। একদম আইতাৰ নিচিনা নহ'লেও কিবা অলপ মানে আইতাৰ ওচৰে পাজৰে হৈছেগৈ আৰু তৰকাৰীখন। সেইকাৰণে ভাবিলোঁ এইটো ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰিলে আপোনালোকেও ইয়াৰ টেষ্ট ট্ৰাই কৰিব পাৰিব। মাছখিনি ফ্ৰাই কৰা তেলতে মই দীঘল দীঘলকৈ কাটি লোৱা আলুখিনি অকণমান ডাঙৰ চাইজো কৰিছোঁ। একদম মানে আলু ভাজিলে কাটাৰ নিচিনাও নহয়। তেনেকৈ কাটি লৈ এতিয়া মই এইখিনি ভালদৰে ফ্ৰাই কৰি ল'ম। আলুখিনি কিন্তু মই ফ্ৰাইতে সিজাই ল'ম তাৰমানে। তেতিয়া কি হয়, আলুৰ টেষ্টটোও ভাল হ'ব আৰু মাছৰ জোলত আলু সিজিব থাকিলে আলুটো অকণমান পানী পানী নিচিনা টেষ্ট এটা আহে। বাট তেলত যেতিয়া আলুটো ফ্ৰাই হৈ মাছৰ জোলত দিয়া হয়, সেই আলুটো একদম মানে মুখত লাগি যোৱা ধৰণৰ এটা টেষ্ট এৰে। তো মোৰ আলুখিনি প্ৰায় 4-5 মিনিটত সিজিয়ে গৈছে। এয়া ধুনীয়াকৈ সিজিছে। এয়া 2 টুকুৰা হৈ গ'ল, তাৰ অৰ্থ যে মোৰ আলুখিনি সিজি গ'ল। বছ এতিয়া আৰু তেলখিনি নিগৰাই লৈ মই আলুখিনি ওলাই ল'ম। গোটেই আলুখিনি ওলাই দিছোঁ। এতিয়া সেই তেলতে দিলোঁ কেইটামান পাঁচফোৰণ আৰু পাঁচফোৰণখিনি ফুটাই ল'ম। ধুনীয়াকৈ পাঁচফোৰণখিনি ফুটিলে আৰু এতিয়া কাটি লোৱা পিঁয়াজটো দি দিম। পিঁয়াজটো আপোনালোকে নিজৰ যেনেকুৱা শ্বেপ হয় তেনেকৈ কাটিব পাৰে। মই এনেকৈ কাটিলে ভাল পাওঁ, কিয় সোনকালে গলি যায়। তো এতিয়া পিঁয়াজখিনি ভালদৰে ভাজি লোৱাৰ পিছত তাতে দিলোঁ খুন্দি লোৱা এয়া দিলোঁ আদা, এয়া দিলোঁ নহৰু। 1 চামুচেই হ'ল। 1 চামুচ আদা, 1 চামুচ নহৰুৰে এতিয়া পিঁয়াজখিনি পাঁচফোৰণ পিঁয়াজেৰে খুব ভালদৰে মই ধুনীয়াকৈ গোন্ধ এৰালৈকে ভাজি ল'ম। ইয়াত আজি মই কোনো ধৰণৰ মছলা ব্যৱহাৰ নকৰোঁ। যিহেতু গৰম পৰিছে আৰু গৰমত অকণমান মাছৰ টেঙাৰে ভাতকেইটা খাই ভাল লাগে। আৰু মোৰ ঘৰখনক বৰা ঘৰ বুলি কয় আৰু বৰা ঘৰৰ খানা মানে চবেই জানে আৰু মোৰ মা ঘৰখনৰ কথা কৈ আছোঁ মই। বৰা ঘৰৰ খানা বুলি ক'লে চবেই আগতে জানেই আৰু যে আমাৰ ঘৰত বিভিন্ন ধৰণৰ সোৱাদৰ খানা বনোৱা হয়। স্পেচিয়েলি মোৰ আইতা, তাৰপিছত মোৰ পেহীহঁত আৰু এতিয়া লাহে ধীৰে মই ভণ্টিহঁতেও অকণমান বনাবলৈ ৰুচিটো দেখুৱাওঁ বা আছে আমাৰো, বনাই ভাল পাওঁ। তো এতিয়া ভালদৰে মছলাখিনি ভাজি লোৱাৰ পিছত মই দি দিলোঁ বিলাহী আৰু বিলাহী গলি যোৱালৈকে ধুনীয়াকৈ লৰাই লৰাই ভাজিম। বিলাহীখিনি ধুনীয়াকৈ গলি পিঁয়াজৰ লগত মিলি গ'ল আৰু এতিয়া ফ্ৰাই কৰা আলুখিনি দি দিম। আৰু যদি আজিকালি বহুত মানুহে আলুটো এভইড কৰে, যদি আপোনালোকে আলু দিব বেয়া পায় তেনেহ'লে ইয়াত আপোনালোকে কাচকল ব্যৱহাৰ কৰিব পাৰে। আৰু যদি কাচকলো একেই কাৰণত খাব নিবিচাৰে তেতিয়াহ'লে অকল বিলাহী পিঁয়াজেৰে এনেকৈ বনাব পাৰে। কিন্তু এইখন ৰেচিপিৰ মেইন হৈছে মানে কাজি নেমু। এতিয়া আলু বিলাহী খুব ধুনীয়াকৈ সিজি গৈছে আৰু
আপোনাৰ ধুনীয়াকৈ মাছৰ তৰকাৰী এখন খাবলৈ হ'লে অকণমান পাকঘৰটো সময় দিবই লাগিব। আৰু এতিয়া মই দি দিম কুহুমীয়া পানী। মোক বেছি জোল নালাগে, সেইকাৰণে প্ৰায় 1 গিলাচ দিছোঁ। আপোনালোকে জোলটো নিজৰ হিচাপেৰে দিব পাৰে, ডাঠকেই হওক বা পাতলকেই হওক। কিন্তু এই মাছৰ জোলটো নহয়, অকণমান ডাঠ হ'লে খাই ভাল লাগে। এতিয়া উতল অহাত মই এপিচ এপিচকৈ ফ্ৰাই কৰি থোৱা মাছখিনি দি দিম। খুব সামান্য তেলত মই এইখন তৰকাৰী বনাইছোঁ, কিয়নো বৰালি মাছৰ নিজৰ তেল আছে আৰু উতলাৰ লগে লগে বৰালি মাছে নিজৰ তেল এৰিবই। আৰু তেতিয়া জোলখন মানে একদম তেলেৰে ফাটি যোৱা নিচিনা এটা ধুনীয়া কালাৰ হ'ব। বৰালি মাছ বুলি ক'লে মোৰ আৰু এটা কথা মনলৈ আহে। মোৰ আইতা মানে মোৰ মাৰ মাকৰ ফালে যেতিয়া মানে কোনো ধৰণৰ সকাম হয়, তেতিয়া গোঁসায়ে বনায়। আৰু গোঁসায়ে মচুৰ দালিৰ লগত বা মগু দালিৰ লগত বৰালি মাছ বনায়। তেনেকুৱা এটা ৰেচিপি মই এবাৰ ট্ৰাই কৰিম। এতিয়া এইখিনিতে মই দি দিলোঁ এয়া কাজি নেমু। কাজি নেমু প্ৰায় মানে 4 ভাগৰ এভাগ লৈছোঁ। আৰু জোলখন হ'বৰ সময়ত ঠিক 2-3 মিনিট আগতে কাজি নেমুটো দি আপুনি এটা উতল অহাৰ পিছত গেছ বন্ধ কৰি দিব। তেতিয়া মাছৰ জোলৰ জুতিটো একদম ফ্ৰেছ লেমন ফ্লেভাৰ যোনটো হয় সেইটো থাকিব। কাজি নেমুৰ একদম তাজা তাজা এটা গোন্ধ, বৰালি মাছৰ তেলৰ টেষ্ট আৰু টেঙাটো হ'বই। এই জোলখন আপুনি এবাৰ ঘৰৰ মানুহক বনাই খুৱাই চাওক, তেওঁলোকে দ্বিতীয়বাৰ আকৌ ডিমাণ্ড কৰিব যে বৰালি মাছ যদি অনা হয় এইখন জোলেই খাম। তো মোৰ মাছৰ তৰকাৰীখন হৈ গ'ল। ধনিয়া থকা হ'লে দিব পৰা যায়, বাট আমি বজাৰৰ বস্তু অকণমান এভইড কৰিছোঁ। তো সেইকাৰণে মোৰ ঘৰত এতিয়া ধনিয়া নাই, যিহেতু বাৰীত মোৰ ধনিয়া নাই। তো আমি এনেকৈয়ে খাম। আপোনালোকে ধনিয়া থাকে যদি দি দিব, তেতিয়া বেছি সোৱাদ লাগিব, গোন্ধ ভাল আহিব। এতিয়া দুপৰীয়া গৰম ভাতকেইটাৰ লগত মই লৈছোঁ এয়া মাছৰ ডাঠকৈ বনোৱা জোল। যাক গ্ৰেভিও ক'ব নোৱাৰি, গ্ৰেভিতকৈ অলপ পাতল হয়, কিন্তু একদম মানে পনীয়া টাইপৰ জোলখন নহয়। কি যে সোৱাদ লগা এই জোলখন। এতিয়া মই যেতিয়া উলিয়াইছোঁ কেৰাহীৰ পৰা প্লেটত লৈছোঁ, একদম কাজি নেমুৰ গোন্ধটোৰে আমোল মোলাই গৈছে। আৰু আপোনালোকে দেখিলে মই কোনো ধৰণৰ একো মছলা ব্যৱহাৰ কৰা নাই। গৰমত মছলাবিলাক খাবও মন নাযায়। আৰু এইটো এটা খুব সহজ আৰু খুব সুন্দৰ মাছৰ ৰেচিপি। আশা কৰোঁ আপোনালোকে এবাৰ ট্ৰাই কৰিব। আৰু যদি মাছৰ ৰেচিপিটো খাই আপোনালোকে ভাল পায়, মোৰ চেনেলটো কিন্তু ছাবস্ক্ৰাইব কৰিব। আৰু লগতে লাইক এটা কৰি থৈ যাবলৈ নাপাহৰিব। আৰু যদি অকণমান বেছিয়ে ভাল লাগিছে, তেতিয়াহ'লে শ্বেয়াৰ কৰি দিব।